হেল্ল' গাইজ, মোৰ নাম পৰাগজ্যোতি দত্ত আৰু আপোনালোকে চাই আছে পিজেৰী ব্লগ। তো আজি এই ভিডিঅ'টোলৈ আপোনালোক সকলোকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আৰু আজিতো আপোনালোকে ভিডিঅ' থাম্বনেইলখন দেখি গমেই পাইছে যে আজি ভিডিঅ'টো কোনটো টপিকৰ ওপৰত হ'বলৈ গৈ আছে। তো ভাবিছোঁ আজি বহুত দিন ব্লগ আপলোড কৰা নাই আৰু আজি ভাবিছোঁ কিনো ব্লগ আপলোড কৰিম। তো ভাবিলোঁ আজি যিহেতু ঘৰতে আছোঁ সেইটো কাৰণে বইল চিকেন বনাই চাওঁ বুলি ভাবিছোঁ। আৰু সঁচা কথা কৈছোঁ, মই আজিলৈকে বইল চিকেন বনায়ো পোৱা নাই আৰু খায়ো পোৱা নাই। ফাৰ্ষ্ট টাইম নিজে বনাই খাম বুলি ভাবিছোঁ আৰু বহুতে কৈ থাকে বইল চিকেনটো বোলে খাই বহুত টেষ্টি লাগে। নৰ্মেল মানে ঘৰত আমি যেনেকৈ বনাওঁ মাংস, তাতকৈ বোলে বইল চিকেনটো খাই বহুত ভাল লাগে। তো আজি নিজে বনাই চাম বইল চিকেন কেনেকৈ বনাওঁ, কি কৰোঁ, মানে যি কৰিম সব ইউটিউবৰ পৰা কৰিম। এইটো মোবাইলত মই এতিয়া ইউটিউবৰ ৰেচিপি পূৰা মাৰি মেলি চাম। তো কেনেকুৱা কেনেকুৱা ৰেচিপি আহে চাওঁ। তো ফাৰ্ষ্টতে মই যোনটো বইল চিকেনৰ ৰেচিপি হয় বইল চিকেনৰ ৰেচিপিটো মাৰি চাওঁ। আৰু এই মোবাইলটো ন মোৰ একদম ফাৰ্ষ্ট মোবাইল হয়, মই মানে ফাৰ্ষ্ট স্ক্ৰিন টাচ মোবাইল এইটোৱে লৈছোঁ। এইটো মোৰ ফাৰ্ষ্ট মোবাইল হয় মোৰ জীৱনৰ আৰু ৰেডমি 5A হয়। এতিয়াও মোবাইলটো পূৰা ঠিক ঠাকেই আছে, অলপ ইয়াত ঘাঁ আহিছে, ডিছপ্লে'খন অলপ বেয়া হৈছে। তো ইয়াত মই মাৰি চাওঁ, ঠিক আছে। বইল চিকেন ৰেচিপি, তো বইল চিকেন ৰেচিপি মাৰিছোঁ আৰু আপোনালোকে দেখিছে পুৰা ইয়াত বইল চিকেন পুৰা ৰেচিপি আহিছে পুৰা মজা মজাকৈ। তো ইয়াৰ ভিতৰতে মই কোনোবা এটা ৰেচিপি ধুনীয়াকৈ চাম, তাৰপিছতে ইয়াৰ পৰা শিকি মেলি ধুনীয়াকৈ বইল চিকেনটো বনাম। তো আজি ইউটিউব চাই চাই, ফাৰ্ষ্ট টাইম ইউটিউব চাই চাই নিজে কিবা এটা কৰিম, মানে বনাম। তো কেনেকুৱা হয় নাজানো, যেনেকুৱা যি হওক যি নহওক বনাই চাম আৰু টেষ্টি হ'বগৈ লাগিছে, কাৰণ ইয়াত দেখিয়ে বহুত মজা লাগিছে যোনখিনি মানে আহিছে ভিডিঅ'। তো ইয়াৰ পৰা এটা ভিডিঅ' ভালদৰে চাই লওঁ। পুৰা ধুনীয়াকৈ চাই আছোঁ, শিকি আছোঁ পুৰা ধুনীয়াকৈ। তো আৰু অলপ চাই মেলি পুৰা গোটেই ৰেচিপিটো শিকি লওঁ। আপোনালোকে দেখিছে ইয়াত পুৰা টেষ্টি লাগিছে। তো মই বনালে এনেকুৱা হয় নহয় নাজানো। আৰু বইল চিকেনত কালাৰ ক'ৰ পৰা আহিলে মই বুজি পোৱা নাই। বইল চিকেনততো মোৰ মতে হালধি নিদিয়ে। তো পুৰা চাই লৈছোঁ ভালদৰে। A few moments later, ইউটিউবত পুৰা বইল চিকেনৰ ৰেচিপি চাই হৈ গ'ল পুৰা। এইটো মই ভিডিঅ'টো পুৰা ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চালোঁ আৰু কিছুমান ক্লিপ দুবাৰ তিনিবাৰ চালোঁ। তো পুৰা ভালদৰে কি কি কৰিব লাগে ভালদৰে বুজিলোঁ। তো এতিয়া নিজে বনাই চাওঁগৈ, বনাব পাৰোঁনে নোৱাৰোঁ বইল চিকেনটো। তো আপোনালোকক এতিয়া দেখাম মই কিদৰে বনাওঁ আৰু বইল চিকেনৰ টেষ্টটো কেনেকুৱা হয়। লাষ্টত আপোনালোকক কৈ আছোঁ ভাতৰ সৈতে খাই। তো ব'লক আজি যোনটো ভিডিঅ' হয় ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো এতিয়া পুৰা ধুনীয়াকৈ কেৰাহী চেৰাহী ৰেডি কৰি আৰু এইফালে মাংস চাংস মানে ধুই মেলি পুৰা মচলা চচলা সানি যি যি সানিবলগীয়া কৈছিলে সকলোখিনি সানি মেলি থৈ দিছোঁ। তো এতিয়া আপোনালোকক কেনেকৈ বনাওঁ কি কি কৰিম সকলোখিনি দেখাই থাকিম, আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এতিয়া মই যোনটো গেছ হয় গেছটো জ্বলাই লৈছোঁ আৰু আপোনালোকক এতিয়া দেখাই দিছোঁ। এইখন কেৰাহীখন দেখিছে, কেৰাহীখনত আপোনালোকে অলপ তেল টাইপৰ দেখিছে, কিন্তু এইখিনি তেল নহয়, মানে মই বইল চিকেনখিনিত বাটাৰো দিছিলোঁ আৰু বাটাৰখিনি ইয়াতে গলাই গৰম কৰি পিনি গলাই লৈছিলোঁ। তো সেইটো কাৰণে অলপ তেল তেল লাগি আছে, কিন্তু এইখিনি তেল নহয়। তো এতিয়া আপোনালোকক বইল চিকেনটো বনাই দেখাম। আৰু যোনখন কেৰাহী হয় কেৰাহীখন মোৰ মতে গৰম হ'ল। তো ইয়াত মই অলপো তেল নিদিওঁ, কাৰণ বইল চিকেনত তেল দিয়া নহয়, যোনখিনি মানে তেল ওলাব মাংসৰ পৰাই ওলাব। আৰু আপোনালোকে যদি বইল চিকেন বনায় তেতিয়াহ'লে মাংসৰ যোনটো তেল থাকে ন, তেলখিনি বেছিকৈ আনিব, মানে তেল অলপ বেছিকৈ আনিব, তেতিয়া বইল চিকেনটো টেষ্টি হয়, কাৰণ মাংসৰ পৰাই যিহেতু তেল উলিয়াব লাগিব। আৰু অকণো মই তেল ইউজ কৰা নাই, যি তেল ওলাব মাংসৰ পৰাই ওলাব। আৰু আপোনালোকে এতিয়া তেলেতীয়া ভাতটো দেখিছে, এইখিনি একো তেল নহয়, ইয়াত অলপ মই বাটাৰ ইউজ কৰিছিলোঁ, সেইটো কাৰণে অলপ তেলেতীয়া তেলেতীয়া লগাইছে। আৰু এতিয়া যোনখিনি চিকেন হয় চিকেনখিনি মই 8-9 মিনিটমানৰ কাৰণে এনেকৈ ভাজিম, অলপ জুইটো কমাই মেলি ভাজিম। আৰু ভাজি ভাজি যোনটো নিমখ হালধি মচলা গোটেইখিনি মাংসৰ যাতে ভিতৰলৈ সোমাই যায় সেইটো কাৰণে মই অলপ দেৰি ভাজিম। তাৰপিছতে ইয়াত বিলাহী আৰু আলুটো এড কৰিম, মানে বিলাহী আৰু আলু নিদিলেও হ'ল, বইল চিকেনত ইমান দিব নালাগে, কিন্তু মানে মই বিলাহীটো টেষ্টটো উঠিবৰ কাৰণে বিলাহীটো ভাল পাওঁ, মাংসত বিলাহী দিলে ভাল পাওঁ। আৰু আলুটোতো আপোনালোকে জানেই মাংসৰ লগত আলুটো খাই ভাল লাগে, তো সেইটো কাৰণে অলপ আলু দি দিম। কিন্তু আপোনালোকে যদি বিচাৰে আলু আৰু বিলাহী নিদিলেও হ'ব, মই মানে যোনখিনি ৰেচিপি চাইছোঁ তাত আলু আৰু বিলাহী ইমান ইউজ কৰাই নাই, তো মই আলু আৰু বিলাহীটো দিম কাৰণ মই খাই ভাল পাওঁ। তো আপোনালোকৰ লগত কথা, আপোনালোকে যদি বনায় আপোনালোকে যদি দিব বিচাৰে তেতিয়াহ'লে আলু আৰু বিলাহী দিব পাৰে। তো এতিয়া যোনখিনি চিকেন হয় চিকেনখিনি মই অলপ দেৰি ভাজি লওঁ।
আৰু মই মাংসখিনি কমেও এতিয়া 7 মিনিটমান ভাজিলোঁ আৰু ভজাৰ পিছত আপোনালোকে যোনটো ৰং হয় ৰংটো দেখিছে আৰু কিমান ধুনিয়া লাগিছে ৰংটো আপোনালোকে ৰং বুলি বলে নাই নরমাল কালৰ আৰু এতিয়া মই যোনখিনি বিলাহী হয় বিলাহীখিনি ইয়াত দি দিওঁ আৰু বিলাহীখিনি অলপ ভাজি হোৱাৰ পিছত দিছোঁ আপোনালোকে দেখিছে আৰু ইয়াৰ লগতে মই আলু কেপিছমানো দি দিওঁ আলু বেছি নিদিওঁ 5-6 পিছমান আলু দি দিছোঁ আৰু এতিয়া যোনখিনি হয় গোটেইখিনি একেলগে ভাজি লওঁ আৰু আপোনালোকে যোনটো তেল হয় তেলটো দেখিছে মাংসৰ পৰা কিমান তেল ওলাই গ'ল মইতো একো তেল দিয়াই নাছিলোঁ কিন্তু আপোনালোকে দেখিছে কিমান তেলেতিয়া ভাবটো হৈছে আৰু এই গোটেই তেলখিনি এতিয়া অলপ আৰু অলপ ভাজিম এই তেলখিনিৰ লগত আলুখিনি আৰু মানে মাংসৰ পৰা যোনখিনি তেল ওলাইছে সেই তেলখিনিৰ লগত আলু আৰু বিলাহীটো অলপ ভাজিম তাৰপিছতে ভাজি হোৱাৰ পিছত ইয়াৰ অলপ পানী এড কৰিম আৰু মাংস আৰু বিলাহী আলু একেলগে বহুত টাইম ভাজিলোঁ আৰু এতিয়া যোনখিনি পানী হয় পানীখিনি মই দি দিম আৰু মই ইয়াত গৰম পানী ব্যৱহাৰ কৰিছোঁ কাৰণ মাংসখিনি ইমান ধুনীয়াকৈ ভাজি পিনি যদি তাত যদি ঠাণ্ডা পানী দি দিওঁ তেতিয়াহ'লে অলপ সোৱাদটো বেয়া হৈ যায় আৰু মাংস সদায় গৰম পানী ইউজ কৰিব লাগে আৰু দেখিছে পানীখিনি যিহেতু গৰম হৈ আছিলে সেইটো কাৰণে পানীখিনি দিয়াৰ লগে লগে আকৌ উতলি গ'লেই তো সেইটো কাৰণে টেষ্টটো অলপ বেছি ভাল হ'ব তো সেইটো কাৰণে মই গৰম পানী ইউজ কৰিছোঁ তো এতিয়া এই পানীখিনি আৰু অলপ দি দিছোঁ আৰু মোৰ মতে পানী আৰু অলপ হ'ব লাগিছিলে কাৰণ বইল চিকেনত পানীটো অলপ বেছিকৈ হ'ব লাগে কিন্তু একো নাই গৰম পানী আৰু নাই গৰম পানী অলপ তাকৰকৈ কৰিলে ভাইটিয়ে তো সেইটো কাৰণে ইমানখিনি পানী এটা দি দিছোঁ আৰু আপোনালোকে মাংসৰ কালাৰটো দেখিছে মাংসত কোনো ধৰণৰ কালাৰ নাই মানে হালধি ইউজ কৰা নাই সেইটো কাৰণে কালাৰটো ইমান নাই উঠা তো এতিয়া যোনখিনি হয় পানীখিনিৰ লগত উতলাই লওঁ আৰু পানীখিনিৰ লগত অলপ দেৰি উতলাৰ পিছতে ইয়াত আমি জালুক এড কৰিম কাৰণ এতিয়ালৈকে মই জালুক দিয়াই নাই জালুকখিনি পিচি থৈছোঁহে আৰু এতিয়া মাংসখিনিত আমি জালুক দি দিম আৰু আপোনালোকে দেখিছে জালুকখিনি মই দি দিছোঁ আৰু জালুকটো মানে অলপ বেছি হ'লে ভাল হয় আৰু আপোনালোকে মাংসখিনিত অলপ কালাৰ দেখিছে কালাৰটো এইটো কাৰণেই আহিছে মানে মই মাংসখিনি সানিছিলোঁ যে মই কৈছিলোঁ নিমখৰ লগত মিট মছলা আৰু ৰেড চিলিটো অলপ বেছিকৈ দি দিলোঁ যিহেতু মই জ্বলাটো খাই বেছি ভাল পাওঁ সেইটো কাৰণে মানে ৰেড চিলিটো অলপ বেছিকৈ দিয়াৰ কাৰণে কালাৰ আহিছে তো এতিয়া বলক আমি ভাতৰ লগত যোনখিনি বইল চিকেন হয় বইল চিকেনখিনি টেষ্ট কৰি চাওঁ আৰু আপোনালোকক কৈ আছোঁ টেষ্টটো কেনেকুৱা হৈছে তো বইল চিকেন বনি পুৰা ৰেডি হৈ গ'ল আৰু আপোনালোকক এতিয়া দেখাই দিছোঁ যোনটো মাংস পিচ হয় মাংস পিচটো উচলান ওচৰত এইটো দেখাই দিছোঁ আপোনালোকে দেখিছে বা বহুত গৰম হৈ আছে ভিতৰলৈকে দেখিছে অকণো মছলা নাই পুৰা বগা বগা হৈ আছে অকল ওপৰত মানে মই মিট মছলাখিনি দিছিলোঁ মিট মছলা আৰু ৰেড চিলি দিয়াৰ কাৰণে এইটো ৰং আহিছে কিন্তু হালধি তেল একো ইউজ কৰা নাই একদম ভাতটো মই অলপ ঢালি দেখাই দিছোঁ এইখিনি যোনখিনি দেখিছে ন মিট মছলা আৰু ৰেড চিলি হয় যিমানটো মানে কালাৰ হ'ব লাগে সিমানটো কালাৰ হোৱাই নাই ভাতখিনি সানিছোঁ বহুতখিনি ভাত সানি দিছোঁ দেখিছে কিন্তু কালাৰ হোৱা নাই আৰু গোন্ধটো বহুত মজা আহিছে পিছত যোনখিনি জালুক দিছোঁ জালুকখিনি গোন্ধটো বহুত মজা আৰু মাংস পিচটো দেখিছে পুৰা ধুনীয়াকৈ ভিতৰলৈকে সিজি গৈছে তো মাংসটো এপিচ মই টেষ্ট কৰি চাওঁ কেনেকুৱা হয় বহুত মজা হৈছোঁ সঁচাকৈ কৈছোঁ নৰ্মেলকৈ যোনটো মাংস বনাই মানে ঘৰত খাওঁ তাতকৈ খাই ভাল লাগিছে যোনটো বাটাৰৰ টেষ্ট হয় ন বাটাৰৰ টেষ্টটো পুৰা মাংস ভিতৰলৈকে সোমাই গৈছে আৰু মাংস ভিতৰটো পুৰা নিমখ হৈছে আৰু এতিয়া মই অলপ গ্ৰেভিটো টেষ্ট কৰি চাওঁ ঠিক আছে গ্ৰেভি অলপ টেষ্ট কৰি চাওঁ বঢ়িয়া লাগিছে গ্ৰেভিটোও বহুত মজা লাগিছে মই নাজানো মই এইটো বইল চিকেনটো ফাৰ্ষ্ট টাইম খাইছোঁ কাৰণে ভাল লাগিছেনে কি নাজানো ইমান ভাল লাগিছেনি কিন্তু নৰ্মেল ঘৰত যেনেকৈ খাই থাকোঁ তাতকৈ কিন্তু ভাল লাগিছে আৰু অকণমানো তেল ইউজ কৰা নাই অলপো হালধি ইউজ কৰা নাই অকল বাটাৰটো ইউজ তো এতিয়া ভাতৰ সৈতে মই খাই চাওঁ ঠিক আছে ভাতৰ সৈতে মই ভাত এঘৰ খাই চাওঁ মাংস নোলোৱাকৈ অলপ গ্ৰেভি দিয়ে দি মজা লাগিছে তো বহুত মজা লাগিছে তো আলুটো সিজিছে নাই আপোনালোকক দেখাই দিছোঁ ওচৰলৈ আপোনালোকে দেখিছে আলুৰো আলুটো পুৰা ধুনীয়াকৈ পুৰা গুড়ি হৈ গৈছে আলুখিনিও আলু পুৰা ধুনীয়াকৈ গুড়ি হৈ গৈছে আৰু বাটাৰৰ যোনটো টেষ্ট হয় ন আলুটো সোমাই গৈছে আৰু মই এতিয়া যোনখিনি ভাত হয় ভাতখিনি খাওঁ মানে বহুত টেষ্টি হৈছে পটাপট ভাতখিনি খাওঁ আৰু পিছত মই যোনখিনি জালুক দিছোঁ জালুকৰ টেষ্টটো বহুত মজা লাগিছে আৰু ফাৰ্ষ্টতে যোনখিনি বাটাৰখিনি সানি লৈছিলোঁ বাটাৰটো মানে মাংস ভিতৰলৈকে সোমাই গৈছে বাটাৰৰ টেষ্টটো তো মানে মাংস যিমানেই যিমান পিছে খাইছোঁ প্ৰত্যেক পিছতে পুৰা মানে বাটাৰৰ সোৱাদটো আহিছে আৰু নিমখো বহুত জোখত হৈ গৈছে মানে খাই বহুত মজা লাগিছে চফা দেখা
বহুত চলা আৰু বহুত মানে মিঠা মিঠা সোৱাদটো আহি আছে বাটাৰটো কাৰণে মই ভাত অবহেলাম ভাত মই এক্সট্ৰাকে আনি থৈছিলোঁ মই খাব নোৱাৰিম বুলি ভাবিছিলোঁ কিন্তু মাংসখিনি ইমানেই টেষ্টি হৈছে মই আৰু ভাত ল'ম তো মই এতিয়া এইখিনি খাই পিনি আপোনালোকক ইমানকৈ দেখাই নাথাকোঁ তো মই এতিয়া এইখিনি খাই ল'ম ভাতখিনি ঠিক আছে আৰু মোৰ বইল চিকেন বনালোঁ কিদৰে বনালোঁ আপোনালোকক দেখালোঁ আৰু বইল চিকেনটো টেষ্ট কৰি পিনি ভাত চাত খাই মেলিও আপোনালোকক দেখালোঁ তো আজি ব্লগটো কেনেকুৱা পালে আপোনালোক সকলোৱে আজি কমেণ্ট কৰি ক'ব আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে সকলোৱে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলটোত যদি কোনোবা নতুনকৈ আহিছে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ মই ইয়াৰ পিছত আৰু ধামাকা ধামাকা ব্লগ লৈ আপোনালোকৰ ওচৰত আহি আছোঁ তো সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজি যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো সকলোৱে এটা এটা শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টোত আজিলৈ ইমানেই জয় আই অসম